পানী এই গোটেই মানুহ ঘৰ জয়পুৰ মানুহ ঘৰ সব বৰবাদ ভাঙি এই গেমৰ পানী কেনেকৈ ওলাইছে চাওক এই পিংকি ইফালেও মাৰিব এই বাইক গুচি গ'ল নালাত নালাত বাইক গুচি গ'ল এই তাতে গাড়ী উল্টি গৈছে এইখন গাড়ী নাহে নাহে উঠি উঠি আহিছে ভয়ংকৰ হৈছে এইটো ভয়ংকৰ হৈছে ভয়ংকৰ হৈছে যা ভিতৰ যা নালাগে নালাগে ভিতৰ যা এই গাড়ীখন চোৱা গাড়ীখন চোৱা গাড়ীখন চেচ এই গাড়ীখন চেচ এই গাড়ীখন চেচ নাহে এইফালে নাহে পিয়ালে নাহে এইফালে এইফালে নাহে পিংকি নাই নাই বাহিৰ গ'লে বেছি ৰিক্সি আছে এই কাৰ গাড়ী এই হে স্কুটি স্কুটি ভাই এই ৰাম